हेलो एंड वेलकम टू विजन के यूट्यूब चैनल আমি আগতে ডিসকাস করা কিছুমান বস্তু আপনাদেরকে মেনশন কৰিছিলে যে টপিক ওয়াইজ আমাক লাগে টপিক ওয়াইজ যেনেকে নাউন প্রোনাউনৰ বস্তু লাগে বুলি আপনাদেরকে মেনশন কৰিছিলে সো আগৰ যেবোৰ ভিডিওস কৈছে তাতে আমি দেখিছো যে বহুতৰে কমেন্টস আহিছিলে যে টপিক ওয়াইজ ভিডিওস লাগে ম্যাম সো আজি এটা কাম কৰিছো যে আমি এরর ডিটেকশন যেনেকে আপনাদের কোয়েশ্চনস আহে হে এরর ডিটেকশনৰ প্যাটার্নত মই কিছুমান কোয়েশ্চনস লৈ আহিছো হেতু আজিৰ কাৰণে নাউনৰ আমি স্টার্ট কৰিম নাউনৰ পার্ট ওয়ান পার্ট টু কে বহুত আহি থাকিব তেনেকে আপনাদের তাতে বুঝিব পাৰিব তো কি করিম আমি যে ইয়াতে এনেকে ডিসকাস করিম যে কোয়েশ্চনের লগত তাতে কি হয়েছে কেনেকেনো আহিছে কিনো করিব লাগে তেনুকা ধরনের কোয়েশ্চন আহিলে আমি সেই প্যাটার্নসবুর বুঝবলে চেষ্টা করি সো লগতে আপনাদের টপিকও ক্লিয়ার হব কনসেপ্টও ক্লিয়ার হব আর আপনাদের কোয়েশ্চনসও কিছুমান করিব পাৰিব সো আই হোপ এইখিনি আপনাদের কারণে ফ্রুটফুল হব আর যেহেতু আপনাদের অলরেডি মেনশন করেছে যে টপিক ওয়াইজ লাগে বুলি সো পিছলেও নাউন প্রনাউন ভার্ব এডভার্ব এনেকে সিরিয়ালি আমার কন্টিনিউ হয়ে থাকিব সো সেইখিনি আপনাদের ভালদরে সাব পার্ট ওয়ান পার্ট টু কে আহি থাকিব বাকি কেটা আজি আমি স্টার্ট করিম নাউনের পৰা এরর ডিটেকশন বলে দিয়া এটাই কারণ কারণ সকল বস্তু সংমিহলি হয়ে পিনে এরর ডিটেকশন সেন্টেন্স কারেকশন এনেকা টাইপের কোয়েশ্চনসতে আহে আপনাদের ডাইরেক্টলি নাউনের কোয়েশ্চন বা প্রনাউনের কোয়েশ্চন বলে কেতিয়াও প্রেজেন্ট নকরে সো উইথাউট মাচ ফার্দার এডু লেটস স্টার্ট টুডেজ ভিডিও So here come your first slide for today's session. First slide ma tini ta ke questions disu karon yate ma jehetu apnalok already mention korisu je enuka dhoronor bostu thakibo jot ami kio hoise keneke hoise aro nounor he rule to nu ki hoy jetu follow kori ami etu pabo paru hebu bostu discuss kor prottek tute belek belek ke thakibo so first question to sam ফার্স্ট আছে অল দ্য প্লেয়ার্স ওয়ার ইন হাই স্পিরিট একদম কমন কোয়েশ্চন বলে কেউ কোথাও ভালে কেটা এক্সামিনেশনত সেম কোয়েশ্চন রিপিট হওয়া দেখা গেছে এটা কমন কোয়েশ্চন প্রবাবল কোয়েশ্চন বলে কলে আপনাদের মাইন্ডত এটা বস্তু রাখা উচিত যে হেনুকা বস্তুবোর মই প্রবাবিলিটি হে কব পারি মই আপনাদের কব পারিম যে এই প্যাটার্নটো ফলো হব পারে এই রুলটো ফলো হব পারে আই এম নট গ্যারান্টিং ইউ দ্যাট দ্য সেম কোয়েশ্চন উইল বি রিপিটেড তেওঁলোকে কিবা নহয় কিবা অকণমান হলেও চেঞ্জ কৰি কৰি দিয়া দেখা যায় ফাৰ্ষ্ট কোৱেশ্চন আছে অল দ্য প্লেয়াৰ্স ওয়্যাৰ ইন হাই স্পিৰিট আমি ফাইণ্ড আউট কৰিব লাগে ৰংটো ক'ত আছে আর যদি রং নাই তেনেহলে নো এৰৰত যাব ভালদৰে চাওক যিহেতু নাউনৰ হয় নাউনৰ লগত ৰিলেটেড কিবা থাকিব লাগিব অল দ্য প্লেয়াৰ্স দিছ লাইন চিমছ টু বি কৰেক্ট এইটো কৰেক্ট আছে ওয়্যাৰ এইটো পাষ্ট টেন্সত আছে মানি লৈছো ইন হাই স্পিৰিট ভুলটো ইয়াতে আছে ভুলটো অপশ্যন চিত আছে স্পিৰিটৰ জাগাত হ'ব লাগে স্পিৰিটছ এইটো স্পিৰিটছ হ'ব লাগে কাৰণ কিয় স্পিৰিটছ আমি সদায় সেইটো ছিংগুলাৰ হিচাপেহে কেৰি কৰোঁ এইটো আপোনাৰ ছিংগুলাৰ নাউন হয় স্পিৰিট হ'ব গ'লে সেই আমাৰ ভূত প্ৰেতৰ স্পিৰিটটো সেইটোৰ ওপৰতহে ক'ব ইয়াতে স্পিৰিটছ মানে সাহসৰ কথা কৈছে যিটো প্ৰস্তুতি আছে তেওঁলোকৰ সেইটোৰ কথা কৈছে ইয়াতে এটা নাউনৰ ৰুল আহি যায় যে কিছুমান এনেকুৱা ধৰণৰ নাউন থাকে যিবোৰে এছ এটা কেৰি কৰে বাট দেট ডাজেণ্ট মিন দে আৰ প্লুৰেল তেওঁলোকৰ তাত সেই এছটো ছিংগুলাৰ হিচাপতে থাকিব যেনেকৈ এইটো আৰু এটা দিওঁ মই যিটো কমন কোৱেশ্যনত আহে সেইটো হৈছে আৰ্মছ আৰ্মছ মানে দান দক্ষিণা কৰা ভিক্ষা দিয়া সেই বস্তুবোৰকো আৰ্মছ সেইটো সদায় এ এল এম এছকে থাকিব সেইটোত আপোনালোকে সদায় ছিংগুলাৰকেই পাব ঠিক তেনেকৈ স্পিৰিটছ যিটো আমাৰ জ্ঞান আছে যিটো আমাৰ মানে আমাৰ ভিতৰত যিটো আমাৰ প্ৰস্তুতি আছে যিটো সাহস আছে সেই স্পিৰিটটো আমি কেতিয়াও এছ পি আই আৰ আই টি নিলিখোঁ সদায় আমি এছ পি আই আৰ আই টি এছ লিখোঁ স্পিৰিটছ লিখোঁ ঠিক তেনেকৈ এ এল এম এছ সেই আৰ্মছটো আপোনালোকৰ সদায় ছিংগুলাৰত থাকে অলৰাইট চ' ইয়াতে আমি এটা ৰুল পালোঁ যে এনেকুৱা ধৰণৰ শব্দবোৰে সদায় আপোনালোকৰ ছিংগুলাৰে কেৰি কৰিব লগা হ'লে তাতে এছ থাকক বা নাথাকক তেওঁলোক ছিংগুলাৰত থাকিব আৰ্মছ থাকে তাৰপিছত আপোনালোকৰ আৰ্মি পুলিচ এইবোৰ ছিংগুলাৰ প্লুৰেল দুয়োটাতে ব্যৱহাৰ হ'ব আৰ্মি আপুনি এজন আৰ্মিক দেখিলেও আৰ্মি বুলি ক'ব দহজন আৰ্মিক দেখিলেও আৰ্মি বুলিয়েই ক'ব পুলিচ তাৰপিছত ইফালে পিজেন্ট্ৰি এইবোৰ কিছুমান কমন শব্দ মই আপোনালোকক মেনশ্যন কৰি দিছোঁ চ' দেট ইট বিকামছ ইজিয়াৰ ফৰ ইউ গাইজ টু ৰিমেম্বাৰ দ্য ৰুল সেই ৰুলটো হৈছে কিছুমান এনেকুৱা নাউন থাকে যিবোৰে সদায় ছিংগুলাৰে হৈ থাকিব তাতে লগা হ'লে এছ লাগক বা নালাগক তাহাঁতি সদায় ছিংগুলাৰ ৰিপ্ৰেজেণ্ট কৰে আই হোপ উই আৰ ক্লিয়াৰ হিয়াৰ নেক্সট মুভ টু দ্য নেক্সট ওৱান
currently our surrounding is awful. Question to us, currently our surrounding is awful. ইয়াতে আৰু এটা বস্তু মনত ৰাখিব লাগা, চাৰাউণ্ডিং বুলি আমি কেতিয়াও নিলিখোঁ, আমি সদায় লিখোঁ চাৰাউণ্ডিংছ, সেইটো সদায় চাৰাউণ্ডিংছ হ'ব আৰু দেট ইজ ইয়ৰ আৰ। চাৰাউণ্ডিং বুলিবলৈ একচুৱেলি কোনো ধৰণৰ শব্দ নাথাকে, চাৰাউণ্ডিংছ সদায় প্লুৰেল ফৰ্মত থাকে। কিয় থাকে চাৰাউণ্ডিংছ বুলি? বিকজ অভাৰঅল গোটেইখিনি আমি কৈছোঁ চাৰাউণ্ডিং হ'লে আমাৰ চাৰাউণ্ডিংটো লেতেৰা, সেনেকৈ টাইপ ক'ব গ'লে আমাৰ আশে পাশে হ'ব। ইয়াতে চাৰাউণ্ডিংছ মানে গোটেই এনভাইৰমেণ্টটো বুজাইছে, কাৰণ সেইটো চেঞ্চত যোৱা কাৰণে ইয়াতে আমাৰ চাৰাউণ্ডিংছ আহিছে। যিহেতু চাৰাউণ্ডিংছ ইয়াতে এইটোৱে প্লুৰেল কেৰি কৰিব। ইয়াতে আকৌ এটা ৰুল আহিলে যে নাউন কিছুমান, এনেকুৱা ধৰণৰ নাউন কিছুমানে সদায় প্লুৰেলিটি বুজায়, তেওঁলোকৰ কোনো ছিংগুলাৰ ফৰ্মেশ্যন নাই। They are never the singular one. They will always be denoted as a plural noun. Eto hodai apunar ifale pluralote thakibo ba plurality he denote koribo. So that's why surroundings are, currently our surroundings are awful. Then we are move to the next one. Number 3 ase, I could not get good mark in English. Ekdom common, ekdom easier. I could not get good mark in English. আমি mark বুলি নকওঁ, আমি যিটো নৰ্মেলি ইউজ কৰোঁ mark, কিমান mark পাইছা, সেইটো ভুল হয় actually. That needs to be used as a plural one again. That will be your marks, good marks. I could not get good marks in English. Marks সেইটো plurality যাব, সেইটো আকৌ একবাৰ আমাৰ plural ফৰ্মতে থাকিব। অল ৰাইট, তো আমি ইয়াতে তিনিটা পালোঁ। এটা হৈছে এনেকুৱা ধৰণৰ নাউন যিবোৰ ছিংগুলাৰ থাকে সদায় আৰু ছিংগুলাৰেই ডিনোট কৰিব, ইয়াতে এনেকুৱা নাউন যিবোৰৰ কোনো ছিংগুলাৰ ফৰ্মেশ্যন ঠিক তেনেকৈ নাথাকে, আমি জাষ্ট ক'বৰ কাৰণেহে ব্যৱহাৰ কৰোঁ, বাট একচুৱেলি গ্ৰামেটিকেলি এণ্ড লিটাৰেৰী তাহাঁতি সদায় প্লুৰেলত থাকে। আৰু ইয়াতে হৈছে মাৰ্ক, সেইটো আমি নৰ্মেলি জানো, জেনেৰেলিও জানো যে আই কুড নট গেট গুড মাৰ্কছ বুলি ব্যৱহাৰ কৰোঁ, সেইটোৱে সদায় প্লুৰেল চেঞ্চত বুজায়। লেটছ মুভ টু দ্য নেক্সট ওৱান নাও। নেক্সট স্লাইডত আছে, হি টুক হিজ ক্লোডিংছ এণ্ড লেফ্ট দ্য প্লেচ উইথাউট ইনফৰ্মিং আছ। হি টুক হিজ ক্লোডিংছ, ক্লোডিংছ বুলিবলৈ বস্তু নাই, ক্লোডিং লৈ নাযাওঁ আমি, ক্লোডিংছ বুলি নকওঁ কেতিয়াও আমি সেইবোৰক, ইয়াতো ক্লোথছ বুলি কওঁ ইয়া ফেৰ ক্লোথ বুলি কওঁ, হয়তো চি এল অ' টি এইচ, হয়তো চি এল অ' টি এইচ ই এছ, ক্লোথছ, ক্লোডিংছ বুলি নকওঁ। অল ৰাইট, চ' সেইটো এটা টাৰ্ম হয়, সেইটো সদায় মনত ৰাখিব লাগিব, ক্লোডিংছ বুলিবলৈ একো নাথাকে, আমি সদায় ক্লোথছ বুলি কওঁ। অ'কে, অফক'ৰ্ছ ক্লোডিং ব্যৱহাৰ কৰোঁ, আমাৰ যে এটা অসমীয়াত ক'ব গ'লে থাকে ন লিখিত আৰু কথিত বুলি, এইবোৰ কিছুমান শব্দ যিবোৰ কথিত হিচাপেহে ব্যৱহাৰ হয়, লিখিত বা গ্ৰামেটিকেলি ইউজ কেতিয়াও নকৰোঁ। চ' ক্লোডিং নহয় ইয়াতে আহিব লাগে, ভুলটো ক'ত আছে, ক্লোডিংছত ভুলটো আছে, চ' ক্লোডিংছ নহয়, এইটো আমাৰ হ'ব ক্লোথছ। হি টুক হিজ ক্লোথছ এণ্ড লেফ্ট দ্য প্লেচ উইথাউট ইনফৰ্মিং আছ। নেক্সট চাব, হাউ কেন উই ৰিলাই অন দিজ ইনফৰ্মেশ্যনছ। ইয়াতে চাওকচোন, এইখিনি প্লুৰেলত আছে, ইনফৰ্মেশ্যন কেতিয়াও প্লুৰেলত আহিব নালাগে, ইট অলৱেজ নিডছ টু বি আইডাৰ ইনফৰ্মেশ্যন, ইনফৰ্মেশ্যন আহিব লাগে। ইয়াতে মই আপোনালোকক এটা ট্ৰিক দিওঁ, যদি এনেকৈ কেতিয়াবা এক্সেপশ্যনেলি আমি কৰিব পাৰোঁ, যদি কেতিয়াবা এনেকৈ বোলে প্লুৰেলত আছে, প্লুৰেলটোৱে আমি কণ্টিনিউ কৰিব লাগে, তেনেহ'লে আপোনালোকে কৰিব পাৰে দিজ পিচেছ অফ ইনফৰ্মেশ্যনছ। যদি প্লুৰেলটো কণ্টিনিউ কৰিব বিচাৰিছে তেনেহ'লে উই কেন ইউজ দিজ পিচেছ অফ ইনফৰ্মেশ্যনছ। ইয়াতে দেখিছে পিচেছো প্লুৰেলত, দিজো প্লুৰেলত, ইনফৰ্মেশ্যনছো প্লুৰেলত আছে, চ' তিনিওটাই প্লুৰেলত থাকিব লাগিব। পিচেছ বুলি কোৱাৰ লগে লগে আমাৰ মাইণ্ডত অলৰেডি কি আহিছে, পিচেছ মানে টুকুৰাকেইটাৰ কথা কৈছোঁ, মানে এটা ইনফৰ্মেশ্যন আনটো ইনফৰ্মেশ্যন, ত' তেতিয়া আমি অলৰেডি প্লুৰেলত যাব। কিন্তু যদি অকলশৰীয়াকৈ ব্যৱহাৰ হৈছে সেইটো অকল এনেকেই থাকিব, ইনফৰ্মেশ্যন, ফাৰ্নিচাৰ, নিউজ, তেওঁলোকৰ কোনো ধৰণৰ তেনেকুৱা প্লুৰেল ফৰ্ম নাথাকে। ইয়াতে মই লিখি দিছোঁ যেনিবা নিউজ, ফাৰ্নিচাৰ, এনেকুৱা কিছুমান শব্দ থাকে যিবোৰৰ কোনো ধৰণৰ প্লুৰেল ফৰ্মেশ্যন নাথাকে, ইনফৰ্মেশ্যন সদায় ছিংগুলাৰত থাকিব, নিউজ সদায় ছিংগুলাৰত থাকিব, ফাৰ্নিচাৰো সদায় ছিংগুলাৰতে থাকিব। অল ৰাইট, আৰু যদিহে লিখিব লাগিছে প্লুৰেলত, আপোনাক এইটো এক্সেপশ্যন এটা আছে যে দিজ পিচেছ অফ ইনফৰ্মেশ্যনছ বুলি লিখিব পাৰে তেতিয়া।
All right, I hope we are clear. Next, there was lot of mistakes in your exercise. Yate noun to ase logote apnalukor sapsun lot of few of ebor ami byabohar koru hekhiniro bhul ase. So there was lot of mistakes in your exercise. Bhul to kot ase was lot of mistakes. Was lot of mistakes to bhul ase yate was lot of nohobo. Etu yate plural ot jabo. Were a lot of mistakes. There were a lot of mistakes. Was or bhul ase. Alright. There were a lot of mistakes. Mistakes already ki dekhai ase? Plural. Lote ki dekhai ase? Plural. Right. To tene hale yate ki hobo? Were a lot of mistakes. Okay. There were a lot of mistakes in your exercise. So, egeta kisuman nor एकदम क्लियर एकदम इम्पर्टेन्ट रूलर आंडारत आहे आपनालोके प्लीज मन दी साबो कारण एनुका धरणरे आपनालोकर क्वेश्चन्स बुर पुआ जाबो. लेट्स मूव टू द नेक्स्ट नाउ. हियर कम द नेक्स्ट वन. प्लीज पे माय रिगार्ड टू योर पेरेंट्स. प्लीज पे माय रिगार्ड. रिगार्ड माने मोर मरमखिनि तेनुकले दिबा मोर हुबा শুভেচ্ছাখিনি তেওঁলোকলৈ দিবা. আমি যেতিয়া তেনেকৈ কওঁ তেনেকুৱা ধৰণৰ এই ৰিগাৰ্ড টু মিনিংটো বেলেগ হয়. আৰ ই জি এ আৰ ডি সেইটো ৰিগাৰ্ড মানে বেলেগ. সেইটো ৰিগাৰ্ড মানে কি আই এম গোয়িং দেয়াৰ ৰিগাৰ্ডিং মাই প্ৰপ'জেল অফ দেন মিটিং. ৰিগাৰ্ডিং কিহৰ কাৰণে কাৰণে বুলি ক'লে তেতিয়া আমি ৰিগাৰ্ড ব্যৱহাৰ কৰোঁ. আৰু যিটো শুভেচ্ছা দিয়া বা আমি কেতিয়াবা চিঠিৰ তলত লিখোঁ নহয় উইথ ৰিগাৰ্ডছ বুলি লিখোঁ. তো ইয়াতেও আৰু এটা বস্তু আমি কি পালোঁ যে এইটো সদায় প্লুৰেল ফৰ্মত থাকে. একচুৱেলি এইটো প্লুৰেল নহয়, মই এছটো দিয়াৰ কাৰণে প্লুৰেল বুলি লিখি দিছোঁ. তেওঁলোকে প্লুৰেল নুবুজায় একচুৱেলি, সেইটো ছিংগুলাৰে হয়. এছ কেৰি কৰিলেও তাহাঁতি ছিংগুলাৰে হয়. মই বাৰু মেনশ্যন কৰি দিছোঁ এইটো হ'ব লাগিব আপোনালোকৰ ৰিগাৰ্ডছ, কিন্তু এছ লগোৱা সত্ত্বেও এইটো আমাৰ ছিংগুলাৰে হৈ থাকিব. এইটো এটা ছিংগুলাৰ নাউনে হয় বিকজ দে নেভাৰ কেৰি এনি কাইণ্ড অফ প্লুৰেল ফৰ্মেশ্যন. ৰিগাৰ্ড শব্দটো বেলেগ, ৰিগাৰ্ডছ শব্দটো বেলেগ. ইয়াতে এটা ৰুল মনত ৰাখিব যে কিছুমান এনেকুৱা নাউন থাকে যিবোৰ ছিংগুলাৰত বেলেগ মিন কৰে, প্লুৰেলত বেলেগ মিন কৰে. ছিংগুলাৰত ৰিগাৰ্ডে বেলেগ মিন কৰে, ৰিগাৰ্ডছে বেলেগ মিন কৰে. কিন্তু আপোনালোকে চাবচোন, বয় মানে ল'ৰা, বয়জ মানে প্লুৰেলত ল'ৰাই, খালি বেছি ল'ৰাৰ কথা কৈছে. কিন্তু ইয়াতে তেনেকুৱা নহয়, ইয়াতে ৰিগাৰ্ড মানে বেলেগ, ৰিগাৰ্ডছ মানে বেলেগ. ঠিক তেনেকৈ আমাৰ আৰ্ম মানে বেলেগ, আৰ্মছ মানে বেলেগ. এনেকুৱা ধৰণৰবোৰ মনত ৰাখিব, আৰ্ম মানে বেলেগ, আৰ্মছ মানে বেলেগ. তাৰপিছত আহিব আমাৰ গুড মানে বেলেগ, গুডছ মানে বেলেগ. এইকেইটা কমন হয়, ৰিগাৰ্ডছটো কমন হয়. আৰ্ম মানে হৈছে হাত, বাহু. আৰ্মছ মানে হৈছে যিবোৰ আৰ্মছ এণ্ড এমিউনিশ্যনছ, ৱেপেনৰ কথা কওঁ সেইটো. গুড মানে হৈছে ভাল, গুডছ মানে হৈছে বয় বস্তুবোৰ, যিবোৰ আমাৰ বয় বস্তুবোৰ লৈ যোৱা যায় সেইটোক আমি গুডছ বুলি কওঁ. চ' ইয়াতে আমি কি বুজি পালোঁ যে এনেকুৱা ধৰণৰবোৰ এছ কেৰি কৰিলেও তাহাঁতি ছিংগুলাৰে বুজায়, তেওঁলোকে সদায় ছিংগুলাৰে ডিনোট কৰে. কিন্তু তেওঁলোকে প্লুৰেলত যেতিয়া এছ এটা ল'ব তেতিয়া বেলেগ এটা মিনিং হৈ যায়গৈ. ৰিগাৰ্ড হিচাপে থাকিলে তেওঁলোকৰ মিনিংটো ডিফাৰেণ্ট আহি যায়, ৰাইট? লেটছ মুভ টু দ্য নেক্সট ওৱান. ইন দ্য ইভেণ্ট অফ এন এটেক উই উইল বি ফ'ৰ্চ টু টেক আৰ্ম এগেইনষ্ট দ্য এনিমি. ভালদৰে চাওক, ইন দ্য ইভেণ্ট অফ এন এটেক উই উইল বি ফ'ৰ্চ টু টেক আৰ্ম এগেইনষ্ট দ্য এনিমি. ইয়াতে অকণমান আগতে কৈছোঁ, এইটো চাওক, ছেম আৰ্ম আছে, ইয়াতে হাত. চেণ্টেঞ্চটোত কি মিন কৰিছে? ইন দ্য ইভেণ্ট অফ এন এটেক, আমাৰ লগত যদি কিবা এটেক হয় আমি আৰ্ম ল'বলৈ বাধ্য হ'ম. আৰ্ম ল'বলৈ, হাত ল'বলৈ বাধ্য হ'ম জানো? হাত ল'বলৈতো বাধ্য নহওঁ. ইয়াতে আমি আৰ্মৰ জেগাত কি লিখিব লাগিব? আৰ্মছ. আৰু সেই আৰ্মছ মানে কি হৈছে? ৱেপনছ. চ' ইয়াতে কোনটো ৰোল প্ৰযোজ্য হ'ব? সেইটো হৈছে যে কিছুমান নাউন থাকে ছিংগুলাৰত বেলেগ মিনিং, প্লুৰেলত বেলেগ মিনিং. ইয়াতে আৰ্ম যদি মই ছিংগুলাৰ আৰ্ম বুলি লিখোঁ সেইটো হ'ব বডি পাৰ্ট, সেইটো বডি পাৰ্টত পৰি যাব. আৰু যদিহে আৰ্মছ লিখোঁ সেইটো আহি যাব আমাৰ ৱেপনছ. অল ৰাইট, লেটছ মুভ টু দ্য নেক্সট ওৱান. দেয়াৰ ইজ লটছ অফ মানি ইন হিজ একাউণ্ট. তাতে কি আছে? দেয়াৰ ইজ লটছ অফ মানি ইন হিজ একাউণ্ট. আমি লটছ অফ কেতিয়াও ব্যৱহাৰ নকৰোঁ. দেয়াৰ ইজ a lot of money in his account. Okay, lots,
एस नलगाउँ केतियाव केतियाव लट टु प्लुरालत नाहे एतु केतियाव प्लुरालत नाहे आमी हदाय कि व्यवहार करू देयर इज ए लट अफ मनी इन हिज एकाउंट इन द बैंक हेतु आपनालके मन करिबो दे आर रिप्रेजेंटिंग डिटरमाइनर्स एज वेल सो ताते मन करिबो जे केतियाव आमी लटर लगत एस नकरि देयर इज ए लट अफ मनी हे व्यवहार करू लेट्स मूव टु द नेक्स्ट नाउ Here comes the next. We must set a good example for our offsprings to follow. Offsprings mane ki? Our next generation. Offspring mane hoise amar next generation. Etia apunar ba amar kar kiman next generation hobo? Hetu to ami kunu gom na pao. Offsprings mane amar ahibo logia jitu generation ase. কোনেও তো গম নাপায় যে কিমান থাকিব তো তাতে প্লুৰালিটি কেতিয়াও নহয় বিকজ সেইটো এছটো লাগিব নালাগে অফস্প্ৰিংটো অলৰেডি এটা কালেক্টিভ নাউন হয় আৰু আমি কালেক্টিভ নাউনত কেতিয়াও প্লুৰেল নলগাওঁ কালেক্টিভ নাউন যেনেকৈ জুৰি তাৰপিছত আহিব জুৰি আহিব তাৰপিছত আহিব আপোনালোকৰ কমিটি ফেমিলি এইবোৰ কালেক্টিভ নাউন হয় অফস্প্ৰিং অলৰেডি এটা কালেক্টিভ নাউন হয় তো তাতে আমি কালেক্টিভ নাউন হয় যিহেতু তাতে আমি কোনো ধৰণৰ এছ নলগাওঁ সকলোখিনি গুট খুৱাই তেওঁলোকক অফস্প্ৰিং বুলি কোৱা হৈছে আহিবলগীয়া প্ৰত্যেকটো জেনেৰেশ্যনক একেলগে গুট খুৱাই অফস্প্ৰিং বুলি কোৱা হৈছে তো তাতে আৰু আমি এছ এটা এক্সট্ৰাকৈ কেৰি নকৰোঁ অফস্প্ৰিং শব্দটো হ'ব লাগে অ' ডাবল এফ এছ পি আৰ আই এন জি কিহৰ কাৰণে বিকজ ডেটছ এ কালেক্টিভ নাউন আকৌ কালেক্টিভ নাউন আছে কালেক্টিভ নাউনবোৰ সদায় গ্ৰুপত কথা কয় মানে এটা গ্ৰুপক এটা বুলি ধৰা হয় যেনেকৈ ফেমিলি থাকিলে তাৰপিছত আহিব আপোনালোকৰ টীম দ্য টীম বুলি কওঁ দ্য ইণ্ডিয়ান টীম টীমছ বুলি যদি ক'ব যাওঁ সেইটো টোটেলি ডিফাৰেণ্ট হৈ যাবগৈ দ্য টীম মেম্বাৰ্ছ বুলিহে ক'ম আমি টীম মেম্বাৰ্ছ তেতিয়া প্লুৰেল দ্য ইণ্ডিয়ান টীম বুলি কৈছোঁ যদি ইণ্ডিয়ান টীমটোৰ প্ৰত্যেকটো মেম্বাৰ প্ৰত্যেকটো খেলুৱৈ একেলগে জোৰা হৈ পিনে কোৱা হৈছে কালেক্টিভ নাউন্সবোৰ সদায় ছিংগুলাৰলিয়ে ব্যৱহাৰ কৰা হয় অফক'ৰ্ছ তাহাঁতি প্লুৰেলো ইউজ হ'ব পাৰে দ্য ইণ্ডিয়ান টীম বুলি ক'লে প্ৰত্যেকটো মেম্বাৰ আৰু যদি মই কওঁ দ্য টীম মেম্বাৰ্ছ অফ ইণ্ডিয়া তেতিয়া প্লুৰেলত ব্যৱহাৰ কৰিছোঁ তাৰমানে আমি কি বুজিলোঁ যে প্ৰেনাউন চৰি নাউন এটাই সিঙ্গুলাৰ বা প্লুৰেল হোৱা ডিপেণ্ড কৰে যেতিয়া তাহাঁতি কালেক্টিভ নাউন থাকে কালেক্টিভ নাউনে নিজৰ হিচাপত ছিংগুলাৰ এণ্ড প্লুৰেল হ'ব পাৰে কিন্তু ইয়াতে তাহাঁতি ছিংগুলাৰ হৈ আছে অফস্প্ৰিংছ বুলি কোনো ধৰণৰ বস্তু নাথাকে ডেটছ ইয়'ৰ অফস্প্ৰিং এছটো নালাগে বিকজ অফস্প্ৰিং কালেক্টিভ নাউন হয় অলৰেডি এটা গ্ৰুপে বুজাই আছে আই হোপ উই আৰ ক্লিয়াৰ হিয়াৰ নেক্সট মুভ টু দ্য নেক্সট ওৱান দিছ ওৱান ৱাজ এ কমন কুৱেশ্যন এইটো একদম বহুতকেইটা এক্সামত আহিছে দ্য চিনাৰিজ অফ কাশ্মীৰ ইজ মষ্ট চাৰ্মিং দ্য চিনাৰিজ অফ কাশ্মীৰ ইজ মষ্ট চাৰ্মিং কাশ্মীৰ কেইখন আছে এখনেই আছে ইজ লগোৱা আছে চিনাৰিজ নহয় সেইটো কেতিয়াও চিনাৰিজ হ'ব নালাগে ডেট নিডছ টু বি চিনাৰি এখন থাকক দুখন থাকক দহখন চিনাৰি নেদেখোঁ কিয় সেইটো কিন্তু সদায় ছিংগুলাৰত থাকিব ডেট নিডছ টু বি ইন ছিংগুলাৰ ফৰ্মেশ্যন অ'কে তো এইটো হ'ব দ্য চিনাৰি অফ কাশ্মীৰ ইজ মষ্ট চাৰ্মিং বিকজ ইয়াতে চিনাৰিকো আমি অ'ভাৰঅল কাশ্মীৰখনৰ চিনাৰীৰ কথা কৈছোঁ অকল এটা ডোখৰৰ চিনাৰী অকল সিখনৰ চিনাৰী সেনেকৈ বুলি কোৱা নাই আমি আমি ইয়াতে ৰিপ্ৰেজেণ্ট কৰিছোঁ গোটেই কাশ্মীৰখনক আৰু চিনাৰিজ বুলি আমি কেতিয়াও নকওঁ আমি সদায় কওঁ চিনাৰী অফ কাশ্মীৰ অল ৰাইট চ' ইট নিডছ টু বি দ্য চিনাৰী অফ কাশ্মীৰ ইজ মষ্ট চাৰ্মিং নেক্সট ইউ হেভ ৰীমা ৱাজ নট ৱেয়াৰিং এ হেলমেট ৱাইল ৰাইডিং এ স্কুটি চ' হাৰ হেয়াৰছ ৱাজ অল মেছড আপ একদম একদম ক্লিয়াৰ একদম ধুনীয়াকৈ গম পাব হেয়াৰছ কেতিয়াও নহয় আমি কেতিয়াও চুলিখিনি প্লুৰেলত নলওঁৱে বিকজ দে আৰ আনকাউণ্টেবল এইটো হ'ব লাগে হেয়াৰ এইটো আনকাউণ্টেবল হয় চুলি জানো গণিব পাৰোঁ অফক'ৰ্ছ নোৱাৰোঁ So it will be your hair because so her hair was all messed up aru eta bostu kom pabo pare dekhisene jodi plural holo tena hole to where byabohar hobo lagisile sentence to already ki byabohar hoise was byabohar hoise to tar mane ki hair ami ketiao plural form ot byabohar nokoru it needs to be always hair because they are uncountable I hope we are clear here next move to the next slide
আমার নেক্সট লাইট আছে একদম কমন, এইটো আপোনালোকে অলরেডি সায়েন্সত পাই আহিছে। ফার্স্ট কোয়েশ্চনটো চাওকচোন, লাইট ট্রাভেলস ফাস্টাৰ দেন সাউন্ডস। সাউন্ডস প্লুরেল হয় জানো? সাউন্ডৰ প্লুরেল ফর্ম কিবা আছে? সাউন্ডটো কোনোবা দিনা প্লুরেলকে লোৱা দেখিছে? অফকোর্স নল, তো একদম কমন হয় এইটো। দেন কি হব লাগে? সাউন্ড সদায় এইটোৱে কি রিপ্রেজেন্ট করব? সিঙ্গুলার রিপ্রেজেন্ট করব। লাইট ট্রাভেলস ফাস্টাৰ দেন সাউন্ড, ইয়াতে কিয় এস লাগিছে জানেনে? কারণ এইটোৱে সিঙ্গুলার ভার্ব ডিনোট করে আছে। সিঙ্গুলার ভার্ব ডিনোট করে আছে ইয়াতে। মই এইটো এটা কৈ দিছো রিপ্রেজেন্ট করে। ভার্বর ক্ষেত্র যদি একশন ওয়ার্ডটোত এস লাগিছে তার মানে সেইটো সিঙ্গুলার, আর যদিহে এস লাগা নাই তেনেহলে সেইটো প্লুরাল। অল রাইট, তেনেকেও গম পাব। সেইকাৰণে লাইট ট্রাভেলস ফাস্টার দেন সাউন্ড। ডান। নেক্সট হব, আই বট দ্য হাউস উইথ ইটস ইকুইপমেন্টস। আই বট দ্য হাউস উইথ ইট ইকুইপমেন্টস বুলি আছে। অকণমান আগতে আমি কৰি আহিছিলো ন, যে কিছুমান এনেকুৱা ধৰণৰ বস্তু থাকে যিবোৰ ইনফৰ্মেশ্যন, নিউজ, ফাৰ্নিচাৰ, তেওঁলোকে প্লুৰেল নলয়। তাৰে মাজত ইকুইপমেন্টছো এটা। তাৰ মানে কি? ইকুইপমেন্টছত কেতিয়াও প্লুৰেল নাহিব। ইকুইপমেণ্ট মানেই হৈছে এজ এ হোল কালেক্টিভ। মোক ইকুইপমেণ্টখিনি দিয়াচোন, ইকুইপমেণ্টখিনি দিয়াচোন মানে কি? বহুত কিবা অজাৰ আছে, বহুত কিবা যা যোগাৰ আছে, সেইখিনি অলৰেডি কালেক্টিভত ব্যৱহাৰ কৰা হৈছে। আৰু যিহেতু কালেক্টিভত অলৰেডি ব্যৱহাৰ হৈছে, তো তাতেই আৰু আপুনি বেলেগকৈ এচ এটা লগাব দৰকাৰ নপৰে। সো তেনেকুৱা ধৰণৰ নাউনবোৰে সদায় ছিংগুলাৰে ৰিপ্ৰেজেণ্ট কৰে, বাট ইন এ কালেক্টিভ ৱে। তো সেইটো হ'ব কি? আই বট দ্য হাউচ উইথ ইটছ ইকুইপমেণ্ট। ইকুইপমেণ্টছ নহয়, বাট সেইটো ইকুইপমেণ্ট হ'ব। নেক্সট চাওঁ, হি হেজ বট কষ্টলি ফাৰ্নিচাৰ্ছ। আকৌ সেই চিম এইটোতো অলপ আগতে কৰি আহিছোঁ, ফাৰ্নিচাৰ্ছ নাহে, তাতে সদায় কি হ'ব? ফাৰ্নিচাৰ। আপুনি এখন চোফা কিনক, দহখন চোফা কিনক, সেইটো সদায় ফাৰ্নিচাৰে থাকিব। দেট কেন বি চেঞ্জ এনিৱে, সেইটো কেতিয়াও চেঞ্জ নহয়। অল ৰাইট, চ' আজিলে আমি 15টা কুৱেশ্যনছ লৈ আহিছিলোঁ। আপোনালোকে ক'ব যে সেই বস্তুখিনি প্ৰেক্টিছখিনি কেনেকুৱা হ'ল, আমাৰ আকৌ আহি থাকিব যে কিমানখিনি কৰিব লাগে, কিমানখিনি আছে। পাৰ্ট ৱাইজ আমি আপোনালোকক প্ৰেজেণ্ট কৰি থাকিম। আজি নাউনৰ ফাৰ্ষ্ট পাৰ্ট দিলোঁ, পিছলৈ আমি তেনেকৈ পাৰ্ট ৱাইজ গৈ থাকিম। বাট ইউ গাইজ লেট আছ নো ইন দ্য কমেণ্ট ছেকশ্যন যে এইটো কেনেকুৱা পালে, আপোনালোকক এনেকুৱা প্ৰেক্টিছ কুৱেশ্যনছ আৰু লাগিবনে নালাগে। বিকজ আমি টপিক ৱাইজ প্ৰেক্টিছ লৈ আহিম এতিয়া, বিকজ আগতে আমাৰ বহুতখিনি কম্বাইন প্ৰেক্টিচ হৈ গৈছে, য'ত ষ্টুডেণ্টছে বহুত মেনশ্যন কৰিছিলে যে যিবোৰ আমাৰ টপিক থাকে নাউন প্ৰনাউনকে, সেই টপিকৰ কুৱেশ্যনছ লাগে। চ' আমি টপিকৰ কুৱেশ্যনছ এনেকৈ প্ৰেজেণ্ট কৰিম বুলি এতিয়া ওলাইছোঁ। চ' আপোনালোকে আমাক প্লিজ জনাব যে টপিক ৱাইজ কুৱেশ্যনছখিনি ডিছকাশ্যন আপোনালোকৰ কেনেকুৱা লাগিছে। চ' আমি এনেকুৱা পাৰ্টছ লৈ আৰু আহি থাকিম। চ' আজিলৈ ইমানেই আছিলে, থেংক ইউ ছ' মাছ।